প্ৰথমবাৰলৈ ভোট দিব 7 লক্ষাধিক যুৱ ভোটাৰে। কি বিচাৰে যুৱ প্ৰজন্মৰ প্ৰতিনিধিয়ে? প্ৰাৰ্থী নে পাৰ্টি? যুৱ প্ৰজন্মৰ চিন্তাই নিৰ্বাচনত কিদৰে প্ৰভাৱিত কৰিব? উত্তৰ পুৰুষৰ আশা প্ৰত্যাশা পূৰণ কৰিব পাৰিবনে প্ৰাৰ্থীয়ে? অগপ বিজেপিৰ মিত্ৰতাক লৈ কি কয় যুৱ প্ৰজন্মই? যুৱ ভোটাৰ, যুৱ ৰাজনীতিবিদ আৰু নিৰপেক্ষ বিশ্লেষক একেলগে ছায়ামণি ভূঞাৰ সৈতে ৰাইজ মেল আজি নিশা 8 বজাত।